Hello everyone, welcome back to another video. আৰু আৰম্ভ কৰিব গৈ আছো এটা আনবক্সিং ভিডিও কিনি লৈ আছো এটা AC এয়াৰ কন্ডিশনাৰ LG হয় লাইফছ গুড আৰু কি আছে মই দেখাই লৈছো মানে এটো গোটেইখিনি মানে সেট মানে AC সেট এটো কয় ইনডোৰ ইউনিট এটো হৈছে আউটডোৰ ইউনিট আৰু এটো হৈছে এটা ষ্টেবিলাইজাৰ 4 কিলোৱাট ষ্টেবিলাইজাৰ তো প্ৰথমতে এটো দেখাই লৈছো এটো ইয়াতে আছে আপোনাৰ কেশ মেমো মানে কিমান দি কিনি আনিছো এটো কিনি আনিছো মানে টোটাল পৰিছে 42500 38000 AC টো আৰু 4500 টকা আপোনাৰ ষ্টেবিলাইজাৰ টোটাল 42500 তো ইয়াতে আছে এটা ওয়ারেন্টি কার্ড 10 ইয়ার্স ওয়ারেন্টি আৰু কিবা কিবি আছে তো এখিনি তো দিছ চাইলত তো প্ৰথমতে কৈ লৈছো যেটো ইনডোৰ মানে কি আছে ইউনিট আছে এটো আনবক্সিং কৰি দিছো ইনডোৰ ইউনিট মানে আমি যেটো AC বুলি কও তো প্ৰথমতে এটো কাটিছো দেখাইছো কি আছে এটো কভার কিবি আছে ইয়াতে ওয়্যার কিবি আছে ইয়াতে কানেক্ট ওয়্যার আছে আৰু এখন আছে ৰিমোট এইখন হৈছে আমাৰ ইনডোৰ ইউনিট মানে যে ভিতৰত থাকিব মানে যেটো আমি AC বুলি কওঁ যাক তো এইটো হৈছে আমাৰ এইটো ডুৱেল ইনভাৰ্টাৰ টেকনলজি মানে সো LG হয় 10 ইয়াৰ ওয়ারেন্টি ওকে তো এইটো হৈছে আমাৰ মানে যেটো আউটডোৰ ইউনিট হয় মানে যেটো আমি ফ্যান বাহিৰত দেখা পাওঁ এই ফ্যানটো ইয়াতে আছে outdoor unit আৰু ইয়াতে কিবা কিবি আছে ৰাবাৰৰ কিবা দুখন নিচিনা মানে ফিটিং হ'ব তাত থাকিব কিবা ইনষ্টল কৰা মানুহ আহিব ইনষ্টল কৰি দিব তো এখন হৈছে আমাৰ ফ্যানখন আউটডোৰ ইউনিট এইটো পাইপ আছে কপাৰৰ হ'ব চাগে এতিয়া ষ্টেবিলাইজাৰখন আনবক্সিং কৰি দেখাইছো Okay. তো এখন হৈছে আমাৰ ষ্টেবিলাইজাৰ মানে ভোল্টেজটো কম থাকে যেহেতু এচিত আপোনাৰ বহুত ভোল্টেজ লাগিব সো ফুল ভোল্টেজ লাগিব মানে ধৰক 220 লাগিব ঠিক আছে তো আমাৰ যদি ভোল্টেজটো আপ ডাউন কৰি থাকে কম বেছি হৈ থাকে তো এটো ধৰক 90 ভোল্টৰ পৰা মানে বুষ্ট কৰিব পাৰিব আপ টু 220 240 যিমান লাগে মানে ফুল ভোল্টেজ লাগিব তো এটো 4 কিলোৱাটৰ এটা ষ্টেবিলাইজাৰ
লগোৱা হৈছে আছে আছে তো বাকী যি কি নহওক এয়াই আছিল এটা আনবক্সিং ভিডিঅ' আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু ভাল লাগিলে অৱশ্যে লাইক কৰিব কমেণ্ট কৰিব আৰু ফ্ৰেণ্ড চাৰ্কেলত শ্বেয়াৰ কৰিব লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ জয় অসম